একদম চুলি চিঙি ডাল ডাল কৰি পেলাম, তোৰ নিচিনা মানুহ নালাগে, কঠীয়া তুলি পেলাই আমাৰ ঘৰত নালাগে, একদম যিকেইডাল আছে তোৰ চুলি গোটেইকেইডাল চিঙি পেলাই সেই তাঁত বম দিয়া, গম পাইছা নাই, তাঁত বম কাপোৰ পিন্ধিম, কোলা কাপোৰ, গম পাইছা? যোৱা বছৰ সেই 1000 টকা দিব লাগে থাকিলে খুজি খুজি আমনি লাগিলগে, সেইটো তহঁতকে দান দি দিলো, নালাগে, এইবাৰ গৈ আৰু তহঁতৰ ঘৰত নকষ্টা, মই হাতচুহে কৈছো, তই যা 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 ইয়াৰ পৰা, নাতি আকৌ মই তাক মালোখা কৰিবই লাগিব, তেনেকুৱা নাতি কোনোবাই পাইছে নি, মইহে পাইছো। কি আপুনি হৈছিলা থাকে, এনেই এনেই উঠি থাকিবলৈ দৰকাৰ নাই নহয়, তোৰ স্কুটিখনত স্কুটি লোৱাহে, ইনষ্টলমেণ্টে মাৰি শেষ হোৱা নাই, স্কুটি অৱস্থা চা কি হ'ল, ইচ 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 ইচ, ৰাম ৰাম, এইখন স্কুটি লৈ যায় মোৰ যাবলৈকে লাজ লাগে, অধিক নতুন এখন আকৌ খুজিবহে লাগিব, পাই নহ'ব নহ'লে, এইখন এইখন বিকি দিব লাগিব, 20,000 পাতে বিকি দিম এখন, 20,000 কোনে দিব এখনত, মা মই খেলিব যাওঁ, গম বন্ধ দিলে নহয় ন, ক'ত খেলিবলৈ যাওঁ, যিখনত গৰম পইচা গোটাই একদম সেই চুৰিয়াটোৱে দাং খাই বহি থাকিবলৈ খাইছা, এই গামোচাখন হৈ তোৰ ল'ৰাটোৱে লৈ গ'ল, বিচাৰি পোৱা নাই, মোৰ গৰম হৈছে একদম, ৰ'দটো নাই কাৰণেহে হ'লেও এনেকুৱা গৰম, ইমান গৰমত সেই মানুহ থাকিব পাৰে জানো, ইমান পেনীয়া লওঁ, এইটো কি খানো, পাইছিলো জানো, পাই এই চব বাপেকে কৰিলে, সুবাপেক কৰিলে, মোৰ ওপৰত উঠালে আকৌ এইডালো, মোৰ ওপৰত উঠালে, চব আপোনাৰ পৰাই হ'ল, এতিয়া আলসুৱা হ'ল, দেখিছে নাই ল'ৰাটো আলসুৱা হ'ল, সেইটো মোৰ নাতি আকৌ মই তাক আলসুৱা কৰিবই লাগিব, তেনেকুৱা নাতি কোনোবাই পাইছে নি, মইহে পাইছো, আমাৰ নাতি আকৌ তহঁতকে দেখিব নোৱাৰ, ইমান ধুনীয়া নাতিটো ওপৰৰ মোক, আমাৰ নাতি আকৌ এইটো ল'ৰাটো সেইটো এইটো মাইকী মুঙীয়া হ'ল, এই হেৰি বোলো অকলে কি কয় কি সেই ৰোৱনি নাপালে বোলে অকলে ৰুম দে, ইমান সেই বিঘা বিঘা মাটি বা অকলে ৰুব পাৰেনে, আজিকালি আকৌ ৰোৱনি পাবলৈও নাই, যি হাজিৰা দিলেও ৰোৱনি পাবলৈ নাই দেই, এইবোৰ গৰমত আৰু পিন্ধিবলৈহে মন নাযায় আৰু দেই, এইখন খুলি পেলাবলৈহে মন যায়, খুলিবও নোৱাৰো নহয় তাতে ভকত মানুহে ধুই আনি পিন্ধি কি পিন্ধিব, হ'লেও পাতলে বাৰু, সেই শিখৰ অকণমান খাই লওঁ, তামোল পাণ এৰিলোঁ নহয় আকৌ মই খাবলৈ, তামোল পাণ এয়া পাওঁ সেই শিখৰকণকে খাওঁ যেনিবা মই, অকণমান চাগে দিনটো 3 পেকেটমান 10 টকীয়া হ'লে মানে হৈ যায়গৈ আৰু, দাঁতকেইটা আকৌ মোৰ ধুনীয়া হৈ আছে নহয় মানে তাগত হৈ আছেতো দাঁত, আগৰ দিনৰ দাঁত সেয়া কৰক কৰক কুঁহিয়াৰ চুবাই খোৱা দাঁত, হে কিমান আগৰ দিনত ভাল ভাল বস্তু খাইছিলোঁ, এতিয়া মানুহৰ দাঁতহে হেৰি নাই, এই আমাৰতো এইটো দাঁত দুটামান সৰিলেই বুলি গোটেই পোকে খোৱা কিবাই খোৱা সেইবিলাক হেৰি, এতিয়া সেইটো বয়সতে বা 19-20 বছৰতে সেনেকুৱা, আৰু এই বুঢ়া হ'লে কি হ'ব, আমাৰ নিচিনা হ'লে দাঁত এটাও নাথাকিবই নেকি, পেকেটবোৰ আকৌ মই পেলাই নিদিওঁ, পেকেটবোৰ মানে গোটাই থৈছোঁ, হেৰি কিনে নেকি আকৌ কিনে নেকি, লাই দি শেষ কৰিলে আৰু ল'ৰাটো গোটেই মগজটো খাই পেলালে আৰু, ডাঙৰ হয় কি কৰিব চাই থাকিবা, আপুনি হ'ব ভালকে পঢ়িবি দেই, খেলিবলৈও যাবি পঢ়িবিও, মাৰ কথা নহয় নেকি, কবিতা ঐ কবিতা একদম নেযাওঁ বুলি নক'বি দেই, মই কঠীয়া তুলিবলৈ আছিলে মানুহ বিচাৰি পোৱা নাই, তোকহে বিচাৰি পাইছোঁ, আহ সেই সোনকালে ওলাই আৰু তোৰ নামটো লিষ্টত লিখি থৈ দিওঁ মই, আহ এইফালে আহ, এ মা পিংকু দাদা
মাতিছে কোন আহিছে কোন আহিছে এ পিঙ্কু অ পিঙ্কু আসনা এটা বহিয়া তোর লগত কথা এটা আছে মু বহিয়া তোর আক মূর লগত কি কথা আছে মুহে তোর লগত কথা আছে আমার কথা কাইলে পা তুলা হব বলে তুই তুলি বলে যাবি তুই কেক হাজার কে হেক হাজার দিম এটা তো আক হাবু বই যদি এখন ভাল নহয় কই একদম জুয়া বাবলে এইলি নপঠিয়াও নপঠিয়াও কইছে এবা হলে হেবু নহব কই তুক লাগলে আগরিকে এডভান্স লাগিলো এডভান্স দিম নেজাও দে মই নেজাও নেজাও যোৱা বছৰ পইচা দিয়াই নাই মই সেইটো কথা ক'বলৈ হে তোক মই বহিবলে কৈছিলো নহ'লে তোৰ তোক মই এনেও বহিবলৈ নিদো বহি ৰহিয়া তোৰ ঘৰত মই বহিবলৈ অহা নাই এই নবহিলেও নাই যা এইখন গাড়ীখন মই কঠীয়া আনিবলৈহে কেতিয়াই ভাড়া আনিলোঁ কিন্তু নাই নাই হেৰি ৰোৱনি আকৌ বিচাৰি পোৱা নাই নহয় কঠীয়া তুলিবলৈকে নাই পোৱা ৰুবলৈ ক'ত বিচাৰি পাম বাৰু আমি ইপিনে পদূলি মুখত ঠিক কৰা পিনে থৈছোঁ হেৰি আসিব বোলো হেৰি কঠীয়া ৰোগটো হেৰি দাৱনী পাব অঁ দাৱনীহে হেৰি ৰোৱনি ৰোৱনি পাব তুলিব বোলো হেৰি ৰূপ ল'ৰাটো গৈছে আজি কি হয় নাজানো আৰু ইমান গৰম গোটেইখন ঘামি গৈছোঁ নহয় মই যিখন দেখিছোঁ ল'ৰা নাপাব সেই বিচাৰি যাব লাগিব এই গোটেই অকল হাল বাই সেইখন কৰিছোঁ গাড়ীও ভাড়া নাথাকোঁ ইমান সেইখন পইচাখন ভৰি থাকিব নোৱাৰি নহয় হ'লেনো কি হ'ব ধৰ সম্পত্তি ঢেৰ থাকিলে মোৰ কি হ'ব খোৱা মানুহ নাথাকিলে কি হ'ব যাওঁচোন বিচাৰি ঐ তহঁতৰ ঘৰলৈ মই আহিছোঁ বুলিহে আকৌ তোক কঠীয়া তুলি পিনে মাতিছোঁ ইমান অপমান নকৰিবি দেই কিহৰ পইচা দিয়া নাই তহঁতৰ আগৰ বছৰ কিমানখিনি পইচা দিলেও আকৌ কিহৰ পইচা দিয়া নাই বুলি ক'ব চাই একদম চুলি চিঙি ডাল ডাল তোৰ নিচিনা মানুহ নালাগেই কঠীয়া তুলি পেলাই আমাৰ ঘৰত নালাগে একদম যিকেইডাল আছে তোৰ চুলি গোটেইকেইডাল চিঙি পিনে সেই তাঁত বমগৈ মই গম পাইছোঁ নাই তাঁত বম কাপোৰ পিন্ধি ফুলা কাপোৰ গম পাইছ তই মোৰ ঘৰলৈ আহি মোৰ চুলি চিঙি তই তাঁত ববলৈ আহিছ হে মোৰ চুলিয়ে কাপোৰ পিন্ধা তই তই ইয়াৰ পৰা বেগে ওলা তই ওলা বেগে ওলা মোৰ ঘৰৰ পৰা ওলা তই যোৱা বছৰ সেই 1000 টকা দিবলৈকে থাকিলে খুজি খুজি আমনি লাগিলগে সেইটো তহঁতকে দান দি দিলোঁ নালাগে এইবাৰ কৈ আৰু তহঁতৰ ঘৰত নপস্তাও মই হাজোহে কৈছোঁ আৰু তই যা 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 ইয়াৰ পৰা যা ৱাইটো মেথা গমটো খাই ৰোৱনি বিচাৰিবলৈ দাৱনি বিচাৰিবলৈ আহি কাজিয়া লাগে চাই সেনেকুৱা কথাটো আমি নেলাগে তোৰ নিচিনাজনী আমাৰ ঘৰত হেৰি কঠীয়া তোলা কি কঠীয়া চাবলৈও নাই মানুহ তোৰ নিচিনাজনী গম পাইছ 1000 টকা বোলে নাই দিয়া বোলে দিলোঁ 1000 টকা খাই পিনে গোটেই পইচা খাই পিনে এতিয়া পাত ফালি পেলাইছ আই মেথা গৰম হে কি মোৰ টকা আছে হা এই দাৱনী ৰোৱনি বিচাৰিবলৈ কঠীয়া লগাই তই আহি কাজিয়ালৈকে চাই মাইকী মানুহৰ এতিয়াই বল এতিয়াই বল এইফালে জপনা সেনেকে মাৰি থোৱা নাযাবিগে ভালকে মাৰিবি তোৰ সাধ্য নাই আকৌ হেৰি বাঁহ কিনি বনাবলৈ গম পাইছা নাই বাঁহ কিনি কিনি বনাবলৈ আছে ঘৰত নাই গম পাইছা নাই এনেকুৱা সাধ্য নাইকিয়া কাম নকৰিবি সাধ্য নাই তাৰ পকত হেৰি কৰি পেলাই জপনা হেৰি কৰি পেলাই